नमस्कार, आप देख रहे हैं एचबीएन न्यूज। पूर्व मुख्यमंत्री तरुण गोगोई ने कहा था कि असम में इस कोरोना काल को लंबा खींचा जा रहा है, इसके लिए जांच होनी चाहिए। इसी पर शिक्षा मंत्री हेमंत विश्व शर्मा ने अपना बयान दिया है, उन्होंने क्या कहा सुनिए। तरुण गोगोई को इंक्वायरी करিব লাগে, তেতিয়া তরুণ গগৈ কয় এটো তো আপোনাক বসাবৰ কাৰণে এবিলাক কৰি আছো ভাই, কাৰণ মইটো ভাল নাৰেবুল নহয়, মোৰ বয়স চাই আপোনালোক ভাল নাৰেবুল নহয়। তরুণ গগৈ নহলেও তেওঁৰ ধৰণৰ যিবিলাক 80-82 বছৰ 90 বছৰৰ মানুহ আছে তেওঁলোকক বসাবৰ কাৰণেতো 4 মাহে দিনে ৰাতিয়ে টোপনি খস্ত কৰি ঘূৰি আছো। তেওঁৰ বেমাৰ নহ'ব পাৰে, তেওঁ হয়তো কিবা মেডিচিন টেডিচিন আছে, কিন্তু তেওঁৰ বয়সৰ বাকী মানুহবিলাকৰ হৈ আছে নহয়। আৰে মই দীঘলীয়া কৰিব পাৰোঁ নেকি? ভেকচিন এটা উলিয়াই পেলাই মোক দি দিয়ক, জামেলা শেষ। মই দীঘলীয়া কৰিব পাৰোঁ নেকি? এনেকুৱা যদি মানসিক বিকৃতি থকা কিছুমান মানুহ জন্ম হয়, হিমন্ত বিশ্ব শৰ্মাই কৰোণা দীঘলীয়া কৰিব পাৰে নেকি? এটা কেনেকৈ মই ক'ম? যদি বিজ্ঞানী এজন জন্ম দিব লাগিব, বিজ্ঞানীয়ে ভেকচিন উলিয়াই দিব লাগিব, এটা কৰোণাই অসমৰ ইলেকশ্যন হিচাপ কৰি আছে নেকি? এনেকুৱা মূৰ্খ মানুহটো মই জীৱনতো দেখা নাছিলোঁ যে অসমৰ ইলেকশ্যন আৰু কৰোণা যোগ কৰি দিয়ে। আৰে কৰোণা ভগৱানে সৃষ্টি কৰা বস্তু এটা, ইলেকশ্যন ইলেকশ্যন কমিশ্যনে সৃষ্টি কৰা বস্তু, দুইটাৰ মাজত সম্পৰ্ক কেনেকৈ হ'ব মোক কওকচোন। কালি পৰহি ক'ব কেঞ্চাৰো অসমত হৈছে হিমন্ত বিশ্ব শৰ্মাৰ কাৰণে, কৰোণাও অসমত হৈছে হিমন্ত বিশ্ব শৰ্মাৰ কাৰণে, হিমন্ত বিশ্ব শৰ্মাই কৰোণা দীঘলীয়া কৰি আছে। এনেকুৱা কথা কোৱা মানুহৰ সমান মূৰ্খ মানুহ পৃথিৱীত জন্ম হৈছে নেকি? তাৰমানে ট্ৰাম্পে কৰোণা তাতে দীঘলীয়া কৰি আছে নেকি? নীতিশ কুমাৰে কৰোণা দীঘলীয়া কৰি আছে নেকি? অৰবিন্দ কেজৰিৱালে কৰোণা দীঘলীয়া কৰি আছে নেকি?